উত্তৰ পূব ভাৰতৰ সৰ্ববৃহৎ সাহিত্য সাংস্কৃতিক আৰু ধৰ্মীয় অনুষ্ঠান শ্ৰীমন্ত শংকৰদেৱ সংঘৰ কেন্দ্ৰীয় সেৱা বাহিনীৰ উদ্যোগত ৰাজ্যখনৰ বিভিন্ন দুৰ্যোগৰ সময়ত আৰ্তজনক সহায় কৰিব পৰাকৈ গঠন হোৱা দুৰ্যোগ আৰু ক্ৰিয়াকোষৰ সহযোগত কেন্দ্ৰীয় সেৱা বাহিনীৰ উদ্যোগত বিপুৰীয়া নাৰায়ণপুৰৰ ব্যৱস্থাপনাত মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ জন্মস্থান উজিৰৰ টোল ৰঙাজানত 20 আৰু 21 মে দুদিনীয়াকৈ দুৰ্যোগ প্ৰশমন প্ৰশিক্ষণ কৰ্মশালা অনুষ্ঠিত হৈছে। দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ বিভিন্ন বিষয়াসকলৰ উপস্থিতিত প্ৰশিক্ষাৰ্থীসকলক প্ৰশিক্ষণ প্ৰদান কৰা হয়। অসমৰ বিভিন্ন জিলাৰ পৰা অহা প্ৰায় শতাধিক সেৱক সেৱিকাসকলে এই প্ৰশিক্ষণ গ্ৰহণ কৰে। অনুষ্ঠানত উপস্থিত আছিল শ্ৰীমন্ত শংকৰদেৱ সংঘৰ উপ পদাধিকাৰ চক্ৰধৰ সোণোৱাল, প্ৰধান সম্পাদক কুশল ঠাকুৰীয়া, যুটীয়া সম্পাদক দিলীপ বৰা, কেন্দ্ৰীয় সেৱা বাহিনীৰ মুখ্য অধিনায়ক সঞ্জীৱ বৰা, উপ মুখ্য অধিনায়ক মুনীন্দ্ৰ মালাকাৰ, সচিব বসন্ত কলিতা, দুৰ্যোগ আৰু ক্ৰিয়া ব্যৱস্থাপনা কোষৰ সমন্বয়ক সৌভিক বৰা, যুটীয়া সমন্বয়ক শৰৎ বৰা আৰু মৃদুৎপল বৰাৰ লগতে বিভিন্ন জিলাৰ পৰা অহা সেৱক সেৱিকা আই মাতৃসকল। মানৱ সেৱাৰ উদ্দেশ্যে গঠন হোৱা এই অনুষ্ঠানটোৰ জৰিয়তে বিভিন্ন দুৰ্যোগৰ লগতে ক্ৰিয়াক্ষেত্ৰত বিভিন্ন ধৰণে সেৱা আগবঢ়াই শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বিশ্বমুখী যাত্ৰাত অসমবাসী ৰাইজৰ সমাদৰ লগতে আশীৰ্বাদ বুটলিবলৈ সক্ষম হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, টিএনএল নিউজ। Study BSc Nursing and GNM at St. Martha Institute of Nursing, Guwahati.